মানে বহুতে রিপোর্ট মারি আছে চ্যানেলটো আৰু তাৰ ইউটিউব চ্যানেলটো আকো বেয়া কক কমেন্ট কে মারিছা গাইস মনটো মানে একদম বেয়া ফালা লাগি আছে কি দেখিছে ন পুরা কব নালকে তো কবহি বাকি হেনে মই নক মই স্টার্টিং ইয়া কৰিছো গাইস ইটা বৰখন দি আছে দেখিছে পুরা ফালা বৰখন পৰিছে তো মানে বৰখনটো ইটা আইছো মানে এটা ই বাকি হেনে প্ৰবলেম তো কব মানে বাকি নিয়ে প্ৰবলেম মানে এলুক হৈছে যে মোৰ ডাইৰেক্ট ইউটিউব চেনেলটো ধৰি আছে মানে দুটামান চলি মই নাজানো কিছুমানক চিনি পাইছোঁ আৰু অসমৰ ডেকাখি মোৰ বেষ্ট ফ্ৰেণ্ড আছিল তো সিও মোৰ বিৰুদ্ধে লাগি গৈছে মানে বহুতে ৰিপৰ্ট মাৰি আছে চেনেলটো আৰু এটা মই নাম্বাৰ দিম বাৰু আপোনালোকক মানে এনেকুৱা বেয়া বেয়াকৈ মেছেজ দি আছে তো মোৰ ইউটিউব চেনেলটো ডাইৰেক্ট মোৰ ক্ৰিয়েটাৰত ধৰিছে তো জে এছ বি নিচিনা সেইটো চেম কণ্ডিশ্যন কওঁ কি কওঁ জে এছ বি মানে এতিয়া মই এটা কথা ক'ব লৈছোঁ মানে লাগালাগি এটা হৈছে সেইটো মোস্তাক আৰু সিহঁতৰ মাজত হৈছে এতিয়া সিহঁতৰ মাজত কি হৈছে সেইটো মই নাজানো আৰু মই জানিবই নিবিচাৰোঁ কাৰণ মই এটা কথা জানো যে যিহেতু দুইটাই এজন ইউটিউবাৰ ন ইউটিউবাৰৰ মাজত আৰু এইবিলাক লাগালি কৰি লাভ নাই আৰু সিহঁতৰ যদি কিবা অলপ খং উঠিছে বা সিহঁতৰো খং উঠিছে সিহঁতে লাগালি কথা কৈ আছে সিহঁতৰ লাগালি কথা কৈ আছে কিন্তু মোৰ মতে এইটো যে সিহঁতে লাগালি কৰক মোৰ আপত্তি নাই সিহঁতে লাগালি কৰক সিহঁতক হাত ভাঙক ভৰি ভাঙক সেইটো বেলেগ কথা কি কওঁ কিন্তু ইয়াৰ যোনটো ইউটিউব চেনেল সি এটা নিজাকৈ প্ৰফেশ্যন বনাইছে নিজে এটা কেৰিয়াৰ বনাব খুজিছে সিহঁতে কিন্তু এইটো ভুল কৰিছে যে সিহঁতে কেৰিয়াৰটোত সিহঁতে হাত উঠাব নালাগিছিল চ' সেইকাৰণে মই সিহঁতৰ লগত বহুত সময়ত কথা পাতিলোঁ কিন্তু সিহঁতে আকৌ বুজি নাপায় চ' সেইকাৰণে সিহঁতে কৈছে অলপ দেৰিকৈ আকৌ কল কৰিব অলপ দেৰিকৈ কল কৰিলে মানে আপোনালোকক আৰু কম পিছতকৈ এতিয়া বৰ্তমান কল কৰোঁ কল কৰাৰ পিছত আপোনালোকক কৈ আছোঁ তো চাই থাকিব আৰু মানে ইমান ডাঙৰ নকৰোঁ ভিডিঅ'টো ফাৰ্ষ্ট 3 মিনিটমান কৰিম কিন্তু তোমাৰ লাগা লাগি হৈছে মোস্তাকৰ লগত তোমাৰ বৰ্তমান লাগা লাগি হৈ আছে মোস্তাকৰ লগত হয়নে নহয় হ'লে তুমি আকৌ তাৰ ইউটিউব চেনেলটোত আকৌ বেয়াকক কমেণ্ট কিয় মাৰিছা তোমাক পাৰ্চনেল কৰি দিয়া তুমি পাৰ্চনেল কৰি দিয়া সেইটো তাৰ ইউটিউব চেনেল সেইটো তাৰ এটা লাইফ কেৰিয়াৰ হয় সি এটা কেৰিয়াৰ বনাব খুজিছে তুমি আকৌ ইয়াৰ কেৰিয়াৰটোত কিয় মাথা মাৰি আছা মেছেজটো বেয়া বেয়াকৈ দিয়া মানে কথা হ'লে তাই কাৰোবাৰ যদি বয়ফ্ৰেণ্ডক যদি কোনোবা মেছেজ দিয়ে ছোৱালীজনী খং উঠিব তাই তাই যেতিয়া নুশুনা শুনা তুমি শুনা তাই যেতিয়া খং উঠিলে তাই কল কৰি পেলাই বাৰু বেয়াকৈ ক'লে যিহেতু সি মোস্তাক ভ্লগৰ যোনটো ইউটিউব চেনেল সি তাৰ মোবাইলতে কল কৰি পেলাই বেয়াকৈ কৈছে বাৰু মই সেইটো মানিলোঁ সেইটো বাৰু ইহঁতৰ ভুল হ'ল যে সিহঁতে বেয়াকৈ কৈছে সেইটো বাৰু ইহঁতৰ ভুল হ'ল এটা কাম কৰা তুমি ইউটিউবত তাক বেয়াকৈ যি যি কমেণ্ট মাৰিছা সেইখিনি কমেণ্ট তুমি ডিলিট কৰি দিয়া কাৰণ এইটো আকৌ তোমাৰ ভুল হৈছে কাৰণ সি যিয়ে হৈছে সিটো ভৰিত নধৰে আৰু সি ধৰিব খুজিলে মই ধৰিব নিদিওঁ সেইটো বেলেগ কথা সেইটো বেলেগ কথা তোমালোকে ডিলিট কৰিব নালাগে হে কিন্তু তোমালোকৰ এই যদি এইবিলাক কথা যদি ইউটিউবত ভাইৰেল হৈ যায় পিছত কিন্তু আমাক আৰু মোস্তাক কিন্তু একো দায় নিদিবা দেই মই সেয়া চাই ন মই এটা সি কৰিছে তাক নকৰে কিয় তোমালোকে তুমি আকৌ তাৰ কেৰিয়াৰটো কিয় ধৰিছা তোমাৰ যি ভাইটিয়ে ন দাদা যি হয় তেওঁ যে ইমান বেয়া কৰি দিছে সেইবিলাক কি এটা ইউটিউবৰ লক্ষণ নেকি পুলিচক দিব আপুনি কাক পুলিচক পুলিচৰ ভয় দেখাই আছে নেকি ঠিক আছে ডাঙৰ কৰি ডাঙৰ কৰি আপোনালোকে আছে আমি ডাঙৰ কৰি থকা নাই মোস্তাকৰ মাহীয়েক 10টামান নাই মোৰহে এটা মাহী আছে আৰু সেইটো হ'ল মোস্তাকৰ মাক আচ্ছা আচ্ছা নহয় ন মানে এই
মানে কালি পড়া মানে সোনাই গনে ফোন কইছে গুতে মাহিলরে বলে আছে কি হবা মই বুঝিব নাই না কি কি কইছে মই না জানো হ্যাঁ